হেল্ল মাই ডিয়াৰ ফ্ৰেণ্ডছ, সকলোকে স্বাগতম জনাইছোঁ বিশ্বাসী বন্ধু চেনেললৈ। বৰ্তমান বিভিন্ন ধৰণৰ পোষ্ট আহি আছে, তাৰে ভিতৰত DHS টেকনিকেলৰ বাবে আপোনাৰ 29 তাৰিখে পৰীক্ষা হ'ব, এক্সাম পাতিব, এডমিট আহিছে, আৰু তাৰ উপৰিও ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ এপ্লাই চলি আছে। সেইসকলৰ বাবে স্পেচিয়েলি ভিডিঅ' বনাইছোঁ, কাৰণ বিভিন্ন ধৰণৰ প্ৰশ্ন পলিটিকেলে হওক, নেশ্যনেল জিঅ'গ্ৰাফিৰ পৰাই হওক, বা বিভিন্ন ধৰণৰ টপিকৰ ওপৰত মই ভিডিঅ' বনাইছিলোঁ, ৰিজনিঙৰ ওপৰতো ভিডিঅ' বনাইছোঁ। কিন্তু আজি স্পেচিয়েলি আজি লৈ আহিছোঁ এইটো ভিডিঅ', কাৰণ কেপিটেল আৰু ষ্টেট বা বিভিন্ন নেশ্যনেল বিভিন্ন কাউণ্টিৰ কেপিটেল সোধে বিশেষকৈ আগৰ প্ৰশ্ন কাকতবিলাকত সোধা দেখা পাইছোঁ মই, আৰু তাৰ কেপিটেলসমূহ কি কি হয়তো আমি বহুতেই নাজানো। গতিকে আজি আমি আলোচনা কৰিম ভাৰতৰ কেপিটেল, ভাৰতৰ ৰাজধানী আমি সকলোৱে জানো, কিন্তু ভাৰতত থকা ৰাজ্যসমূহৰ ৰাজধানী কি, সেইসমূহৰ বিষয়ে আজি আলোচনা কৰিম। গতিকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাব, ভালকৈ মন দি চাব, তেতিয়াহ'লে আপোনালোকৰ ৰিভিজন কৰিবলৈ আপোনালোকৰ প্ৰয়োজন নাই, আৰু দ্বিতীয়বাৰ পঢ়িবলৈ প্ৰয়োজন নাই, মন দি চাই গ'লে হ'ল। তেতিয়া আপোনালোকৰ অপশ্যনেলত যিটো আপুনি মন দি গ'লে এটা পৰীক্ষাৰ এটা টেকনিক মই আপোনালোকক কৈছোঁ, আপোনালোকে যদি ভালকৈ বস্তু এটা যদি আপোনালোকে মন দি এবাৰতে যদি ভালকৈ বুজি লয়, তেতিয়াহ'লে আপুনি দ্বিতীয়বাৰ পঢ়িবলৈ প্ৰয়োজন নাই। গতিকে এই মোৰ উদ্দেশ্য, ভিডিঅ'টো সেইকাৰণে লৈ আহিছোঁ। গতিকে আজি আলোচনা কৰিম আমি বৰ্তমান ষ্টেট আৰু কেপিটেল গোটাই ভাৰতখনৰ কি কি আছে, আৰু তাৰ ভিতৰত টেৰিটৰিয়েল যিসমূহ ৰাজ্য সেইসমূহ আমি আলোচনা কৰিম। অন্ধ্ৰপ্ৰদেশ, অন্ধ্ৰপ্ৰদেশৰ আপোনাৰ অন্ধ্ৰপ্ৰদেশৰ কি আছে, অন্ধ্ৰপ্ৰদেশৰ কেপিটেল হ'ল হায়দৰাবাদ, মনত থাকিব, অন্ধ্ৰপ্ৰদেশৰ কেপিটেল হায়দৰাবাদ। অৰুণাচল প্ৰদেশ ইটানগৰ, অৰুণাচল প্ৰদেশৰ কেপিটেল ইটানগৰ। অসমৰ দিছপুৰ সকলোৱে জানে, অসমৰ দিছপুৰ। বিহাৰৰ কেপিটেল পাটনা, ছত্তীশগড়ৰ কেপিটেল ৰায়পুৰ, গোৱাৰ কেপিটেল পানাজী, গুজৰাটৰ কেপিটেল গান্ধীনগৰ, হাৰিয়ানাৰ কেপিটেল চণ্ডীগড়, হিমাচল প্ৰদেশৰ কেপিটেল কি, ছিমলা। আমি সকলোৱে জানো ছিমলা মিৰ্চ, হিমাচল প্ৰদেশৰ কেপিটেল ছিমলা। জম্মু কাশ্মীৰৰ কেপিটেল কি, জম্মু কাশ্মীৰৰ কেপিটেল জম্মু, উইণ্টাৰ কেপিটেল এন শ্ৰীনগৰ, ছামাৰ কেপিটেল মানে জম্মু কাশ্মীৰত, কাৰণ সেইখিনি সময়ত কি হয়, এই দুটা কেপিটেল জম্মু কাশ্মীৰতকৈ বাকী সকলোতে এটা কেপিটেল, আৰু জম্মু কাশ্মীৰৰ ৰাজধানী দুখন কিয়, কাৰণ তাতে এনি টাইম বৰফ পৰি থাকে, এক নম্বৰ কথা। আৰু দুই নম্বৰ কথা হ'ল তাতে আপোনাৰ গৰম, অলপ চলপ গৰমো পৰে জম্মুত, বিশেষকৈ কাশ্মীৰত বৰফ পৰে, গতিকে দুখন ঠাইৰ বাবে দুখন কেপিটেল, জম্মু এণ্ড কাশ্মীৰৰ বাবে উইণ্টাৰ কেপিটেল আৰু শ্ৰীনগৰ কেপিটেল, মনত থাকিব। উইণ্টাৰ কেপিটেল হ'ল জম্মু, আৰু শ্ৰীনগৰ কেপিটেল হ'ল আপোনাৰ ছামাৰ কেপিটেল। ঝাৰখণ্ডৰ কেপিটেল ৰাঞ্চী, কৰ্ণাটকাৰ কেপিটেল বেংগালুৰু, কেৰালাৰ কেপিটেল থিৰুভানান্থপুৰম, মধ্যপ্ৰদেশৰ কেপিটেল ভূপাল, তাৰপিছত মহাৰাষ্ট্ৰৰ কেপিটেল মুম্বাই, মণিপুৰ কেপিটেল ইম্ফল, মেঘালয়ৰ কেপিটেল শ্বিলং, মিজোৰামৰ কেপিটেল আইজল, নাগালেণ্ডৰ কেপিটেল কোহিমা, উৰিষ্যাৰ কেপিটেল ভুৱনেশ্বৰ, পাঞ্জাৱৰ কেপিটেল চণ্ডীগড়, ৰাজস্থানৰ কেপিটেল জয়পুৰ, ছিকিমৰ কেপিটেল গেংটক, তামিলনাডুৰ কেপিটেল চেন্নাই, তেলেংগানাৰ কেপিটেল হায়দৰাবাদ, ত্ৰিপুৰাৰ কেপিটেল আগৰতলা, উত্তৰ প্ৰদেশৰ কেপিটেল লক্ষ্ণৌ, উত্তৰাখণ্ডৰ কেপিটেল দেহৰাদুন, ৱেষ্ট বেংগলৰ কেপিটেল কলকাতা। আৰু আপোনাৰ আছে টেৰিটৰিয়েল এৰিয়া, টেৰিটৰিজ এণ্ড কেপিটেলছ, ইয়াৰ হ'ল আন্দামান নিকোবৰ আৰু ইছলেণ্ড টেৰিটৰিয়েল এখন, তাৰে কেপিটেল হ'ল পৰ্ট ব্লেয়াৰ, এইটো মনত থাকিব, টেৰিটৰিয়েল কেপিটেল পৰ্ট ব্লেয়াৰ। দাদৰা নগৰ হাভেলি আৰু এখন আপোনাৰ এইখন কি, ইউনিয়ন টেৰিটৰি ষ্টেট হ'ল দাদৰা এণ্ড নগৰ হাভেলি। ইয়াৰ কেপিটেল কি, ইয়াৰ কেপিটেল হ'ল চিলভাছা, দাদৰা এণ্ড নগৰ হাভেলিৰ কেপিটেল চিলভাছা। এইকেইখন ইউনিয়ন টেৰিটৰি দেই, এইকেইখন মনত ৰাখিব, এইকেইখন হ'ল ইউনিয়ন টেৰিটৰি এণ্ড কেপিটেল। তাৰপিছত আছে আমাৰ দামান এণ্ড দিউৰ কেপিটেল দামান, লক্ষদ্বীপৰ কেপিটেল কাবাৰ্টি, পণ্ড পডুচেৰী কেপিটেল পডুচেৰীয়ে,
বা পণ্ডেশ্বৰী আমি জানো শুনো, দিল্লীৰ কেপিটেল, দিল্লী কেপিটেল নেশ্যনেল কেপিটেল টেৰিটৰী নিউ দিল্লী, চণ্ডীগড় কেপিটেল চণ্ডীগড়, এইকেইখন আছিল আমাৰ টেৰিটৰিয়েল। আৰু টিভিয়া এবাৰ জম্মু এণ্ড কাশ্মীৰ, জম্মু এণ্ড কাশ্মীৰৰ বিষয়ে অলপ আমি সকলোৱে জানো যে জম্মু এণ্ড কাশ্মীৰৰ বৰ্তমান 360 যিটো জম্মু এণ্ড কাশ্মীৰৰ যে আৰ্টিকল সেইটো উঠাই লোৱা হৈছে, সেইটো আপোনাৰ জেনেৰেল নলেজৰ কাৰণে আপোনাক কৈছোঁ। বাকী এইখিনিয়ে আছিল আপোনাৰ ষ্টেট এণ্ড কেপিটেল, মনত থাকিব অন্ধ্ৰপ্ৰদেশৰ হায়দৰাবাদ, অৰুণাচল প্ৰদেশৰ ইটানগৰ, অসমৰ দিছপুৰ, বিহাৰৰ পাটনা, ছত্তীশগড়ৰ ৰায়পুৰ, গোৱাৰ পানাজী, গুজৰাটৰ গান্ধীনগৰ, হাৰিয়ানাৰ চণ্ডীগড়, হিমাচল প্ৰদেশৰ চিমলা, জম্মু এণ্ড কাশ্মীৰৰ জম্মু উইণ্টাৰ কেপিটেল এণ্ড শ্ৰীনগৰ ছামাৰ কেপিটেল, ঝাৰখণ্ডৰ ৰাঁচী, কৰ্ণাটকা বেংগালুৰু, কেৰালা থিৰুভানাপুৰম, মধ্যপ্ৰদেশ ভূপাল, মহাৰাষ্ট্ৰ মুম্বাই, মণিপুৰ ইম্ফল, মেঘালয় শ্বিলং, মিজোৰাম আইজোৱাল, নাগালেণ্ড কোহিমা, উৰিষ্যা ভুৱনেশ্বৰ, পাঞ্জাৱ চণ্ডীগড়, ৰাজস্থান জয়পুৰ, ছিকিম গেংটক, তামিলনাডু চেন্নাই, তেলেংগানা হায়দৰাবাদ, ত্ৰিপুৰা আগৰতলা, উত্তৰ প্ৰদেশ লক্ষ্ণৌ, উত্তৰাখণ্ড দেহৰাদুন, ৱেষ্ট বেংগল কলকাতা। আমাৰ আৰু এটা প্ৰশ্ন আহিব পাৰে, আমাৰ ইয়াতে কেইখন, আমাৰ দেশত কেইখন ষ্টেট আছে, কেইখন আছে বাৰু? 28খন, 29খন মোক কমেণ্ট কৰি জনাবচোন। আমাৰ দেশত বৰ্তমান 29খন ষ্টেট আছে, আগতে 28খন আছিল, ইয়াতে 28খন, গতিকে নতুনখন মই দিয়া নাই। নতুনখন, নতুন ষ্টেটখনৰ নাম কি সকলোৱে মোক কমেণ্ট কৰি জনাওক, মই নেক্সট ভিডিঅ'ত জনাম নতুন ষ্টেটখনৰ নাম কি বা তাৰ কেপিটেল কি। কিন্তু যদি কোনোবাই জানে নতুন ষ্টেটখনৰ নাম কি বা তাৰ কেপিটেল কি, মোক কমেণ্ট কৰি জনাওক। যোনে শুদ্ধ উত্তৰ দিব পাৰিব তাৰে 10জনৰ ভিতৰত মই কিবা নহয় কিবা এটা উপহাৰ দিবলৈ চেষ্টা কৰিম। গতিকে সোনকালে কৰক, আৰু যদি ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰক। আৰু এই পিডিএফটো মই আপোনাৰ টেক্সট বুকৰ পৰা আপোনাৰ লৈ আহিছোঁ, আৰু বিশেষকৈ যিকোনো পিডিএফ মোৰ চেনেলৰ পৰা পাবলৈ আপোনালোকে মোৰ টেলিগ্ৰাম চেনেলত জইন হ'ব পাৰে, লিংকটো মই ডিছক্ৰিপশ্যনত দি দিম, আপোনালোকে জইন হ'বলৈ পাব। থেংক ইউ ছ' মাছ, অন্য এটা ভিডিঅ'ত আকৌ লগ পাম, আজিলৈ বাই বাই।